এয়া চাওক মাছ, আজি দাদাই ৰাতিপুৱাই কিবা কামত ওলাই গৈছিলে আৰু যাওঁতে ৰাস্তাতে পালে মাছ মাৰি এনেকৈ বিক্ৰী কৰি আছে। তো আমাৰ ঘৰৰ কাৰণেও লৈ আহিলে, সস্তাতে পালে কাৰণে বেছিকৈ লৈ আহিলে। আৰু যিহেতু এতিয়া বানপানী হৈ আছে তো মাছবোৰ খুব কমতে পোৱা গৈছে। ইয়াতে আপোনাৰ পুঠি, খলিহৈ, দৰিকণা এইবোৰ আছে, আৰু কিবা আছে যদিও মই ভালদৰে চিনি নাপাওঁ মাছ। আপোনালোকে যদি কোনোবাই জানে মোক কমেণ্টত জনাবচোন ইয়াতে কি কি আছে। এইবোৰ মোৱা মাছ আৰু এইখিনি পুঠি, এইখিনি পুঠি। আৰু ইয়াতেও খলিহৈ আছে, মিৰ্গা আছে, গোটেই কুঁহি আছে, গোটেইখিনি মিক্স হৈ আছে। আৰু এইখিনি গোটেইখিনিতো আজি বনাব নোৱাৰিম, তথাপিও যিখিনি মই বনাওঁ অলপ বনাবলৈ চেষ্টা কৰিম। আৰু মই কি কি বনালোঁ আপোনালোকৰ আগতো ৰেচিপিকেইটা শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ছ' মোৰ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু কেনেকুৱা পালে মোক কমেণ্টত জনাব। ছ' এতিয়া মই এইখিনি বাচা ষ্টাৰ্ট কৰি দিওঁ আৰু লাহে লাহে এটা এটাকৈ বনাই যাম। ছ' লেটছ গেট ষ্টাৰ্টেড। এইখিনি মাছৰ তেল বাতি তেনেদৰে উলিয়াই লৈছোঁ আৰু মাছ ভাজোঁতে এইখিনি তাৱাত দি দিম। অসমীয়াত ডাকৰ বচন এটা আছেই নহয়, মাছৰ তেলেৰে মাছ ভজা, ইয়াকে কোৱা হয়।
হাই ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, ময়ো ভালেই আছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ অহা তিনিটা ৰেচিপি আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট ছেকশ্যনত নিশ্চয় আপোনালোকৰ মন্তব্য প্ৰকাশ কৰিব। আৰু আগতে যদি আপোনালোকে এনেদৰে বনাই পোৱা নাছিলে তেনেহ'লে এবাৰ বনাই চাব, বহুত সহজ হয় আৰু খাবলৈও বহুত টেষ্টি হয়। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে মোৰ প্ৰথম ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো আজি ছাবস্ক্রাইব কৰি থব। আপোনালোকৰ এটা লাইক, কমেণ্ট আৰু ছাবস্ক্রাইবে মোক আগলৈ আৰু ভাল ভাল ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। গতিকে এনেদৰে মোক মৰম কৰি যাব আৰু মই যিমান পাৰোঁ আপোনালোকৰ ওচৰলৈ ভাল ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। সো আৰু এটা নতুন ভিডিঅ'ৰ সৈতে মই আহি আছোঁ আপোনালোকৰ ওচৰলৈ। টিল দেন, বাই বাই, টেক কেয়াৰ, অলৱেজ ষ্টে হেপ্পী।